নিশ্চয়কৈ মই উপস্থিত আছোঁ চিপাঝাৰৰ নামখোলাত আৰু এই চিপাঝাৰৰ নামখোলাৰ এটি পথ দেখুৱাব বিচাৰিছোঁ যিটো পথ এতিয়া পথ নহয় যেন পুখুৰী সদৃশ এক পৰিৱেশ আমি দেখুৱাইছোঁ এয়া নামখোলাৰ দৃশ্য আৰু এই নামখোলাৰ এইটো অতি গুৰুত্বপূৰ্ণ পথ মঙলদৈ মাজিকুছি পথ আৰু মঙলদৈ খুড়াবাৰীৰ পথ অতি গুৰুত্বপূৰ্ণ পথ এই পথটো এতিয়া এইধৰণে পুখুৰী সদৃশ পৰিৱেশ যিহেতু এই পথটোৱে যথেষ্ট লোক অহা যোৱা কৰে আৰু দৈনিক এই পথ পথত কিন্তু যথেষ্ট দুৰ্ঘটনা সংঘটিত হৈছে ক'ৰ পৰা আহিছে এই বামনা এই অৱস্থা এই অৱস্থা এতিয়া ৰাইজে কৰিব লাগিব ৰাইজে কৰিলেহে ভাল হ'ব চৰকাৰ প্ৰশাসন এইবিলাক চৰকাৰৰ এইটো নীতি নিয়ম এটা কৰিবই লাগে মোৰ হিচাপত যিহেতু আমি অহা যোৱা কৰিলে পৰোঁ এতিয়া চাইকেলত দিয়ে পৰোঁ একদিন একদিন পচুৱেই এইডোখৰতে কি ক'ব প্ৰশাসনক মোৰ মতে দি ৰাস্তাটো হ'ব লাগে অঁ বাতে একে সদম গাড়ী মানুহ চব অহা যোৱা কৰে এইটোৱেই মেইন ৰাস্তা এইটো গণেশ্বৰ গুৱাহাটী ইফালে একে সেইখিনিয়ে গুৱাহাটীয়ে ওলাব পাৰি মঙলদৈ শ্বেইপাঝাৰ বাছৰ মোৰ মতেদি তাৰমানে ৰাস্তাটো হ'ব লাগে বিশ্বকৈ এইসকল যাতায়াত কৰা লোক আৰু এইধৰণে যিসকল লোক আচলতে দৈনিক অহা যোৱা কৰে সেইসকল লোকৰ আচলতে এই দুৰ্ভোগ ভুগিব লগা হৈছে এই পথটোৰ কাৰণে দেখুৱাইছোঁ পুখুৰী সদৃশ এক পৰিৱেশ আচলতে যাতায়ত কৰাৰ সময়ত যিকোনো মুহূৰ্তত যিকোনো ঘটনা সংঘটিত হ'ব পাৰে এই পথটোত তাৰপিছতো যেন চৰকাৰ বা গড়কাপ্তান বিভাগৰ যেন কোনো ধৰণৰ কাণখাৰ নাই যাতায়ত কৰা লোক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কুকুৰা ক'ৰ পৰা আহিছে মই ইয়াতে বজাৰত আহিছিলোঁ অলপ কামৰ কাৰণে হয় হয় ক'ব কষ্ট কষ্টটো কি ক'ব আৰু এইটো মানে বৰ দুখ লগা হৈছে ডিপাৰ্টমেণ্ট কি কয় জমৰ যাত্ৰণা নহয় আৰু বহুতো সৰু ল'ৰা ছোৱালী আহে আমাৰ স্কুলত তেওঁলোকৰ গোটেইবিলাকে কষ্ট হয় গতিকে এই কষ্টবিলাক লাঘৱ কৰিবৰ কাৰণে চৰকাৰে মানে ব্যৱস্থা ল'ব লাগে ডিপাৰ্টমেণ্টক সকীয় দিব লাগে আমাৰ পাব্লিকৰ ফালৰ পৰা হৈয়ে থাকে আপত্তি আছে গতিকে এইটো কাম কৰিব লাগে আৰু যাতায়তকৈ আৰু লগ আছে দৈনিক অহা যোৱা কৰা লোকসকল ৰাস্তা পাঠবলৈ চেষ্টা কৰিম প্ৰথম দেখুৱাই লৈছোঁ এইটো পথ নহয় যেন পুখুৰীহে এই ধৰণৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে দৈনিক কৈছোঁ দৈনিক শ শ লোক হাজাৰ হাজাৰ লোক অহা যোৱা কৰে মঙলদৈ মাজিকুছি মঙ্গলৈ এম পি কে পথ এইটো অতি গুৰুত্বপূৰ্ণ পথ কিন্তু এই পথটোত এই ধৰণৰ এক পৰিৱেশ পুখুৰী সদৃশ পৰিৱেশ পুখুৰীয়ে অঁ ঠিক এইটো ৰাস্তা নহয় যেন পুখুৰীয়ে এনেকুৱা আমাৰ এতিয়া বৰ্তমান অনু অনুভৱ হৈছে এইটো ৰাস্তাৰে মোটামুটি ডিমাকুছিৰ পৰা যিখিনি গুৱাহাটী যাব লাগে সেইখিনি বাছ এইটো ৰাস্তাৰে যাব লাগে তাৰপিছত আপোনাৰ মঙ্গলৈ যাব লাগিলে গোটেই অঞ্চলৰ মানুহ এইটোৱে ৰাস্তা গুৱাহাটী যাব লাগিলে এইটোৱে ৰাস্তা এইফালে ডিমাকুছি যাব লাগিলে এইটোৱে ৰাস্তা আৰু এইফালেৰে মোটামুটি বাঘা বাগা নেতাও পাৰ হৈ গৈছে মন্ত্ৰী এম এল এ প্ৰায় প্ৰতিটো দিনে পাৰ হৈ গৈছে এইটো ৰাস্তাৰে কিন্তু তেওঁলোকক এটা অনুৰোধ তেওঁলোকে যেনেকৈ ইলেকশ্যনৰ সময়ত যেনেকৈ ভোট বিচাৰিহে তেওঁলোকৰ মানে আসনৰ কাৰণে এতিয়া ৰাইজক তেওঁলোকে এই ৰাস্তাটো বনাই দি তেওঁলোকে অলপমান সুবিধা কৰক কাৰণ এইখন ৰাস্তা নহয় যেন এইটো এটা মৰণফান হৈছে হয় মানে আজি ৰাতিপুৱাও মই গম পোৱা মতে তিনিজন মানুহ পৰিছে বাইকেৰে সৰু বাচ্ছাও আছিলে লগতে গতিকে এনেকুৱা প্ৰায় প্ৰতিদিনে এক্সিডেণ্ট হৈ থাকে ইয়াৰ পৰা যাতে মানুহখিনি অলপমান সকাহ পায় তাৰ কাৰণে মানে অনুৰোধ জনালোঁ আমি দেখুৱাইছোঁ আচলতে পুখুৰীৰ সদৃশ এক এক পৰিৱেশ আচলতে এই পথটো গুৰুত্বপূৰ্ণ পথ সেই পথটোত কিন্তু এই ধৰণৰ পৰিৱেশৰ কাৰণেই প্ৰায় দুৰ্ঘটনা হৈ থাকে বুলি হয় হৈ থাকে আজিও ৰাতিপুৱা হৈছে এজন পৰিছে যোৱাকালি তিনিজন পৰিছে তেওঁ সোনকালে ভাল এওঁ ভাল কৰি দিব লাগে এওঁ এইখিনি ঠিক ফিল্ড পেলাইছে এইখিনি দেখিছে আপোনালোকে সেইখিনি নিজে নিজে ধৰ এক চাইড ভাল কৰি দিছে তেওঁ সোনকালে চৰকাৰে ভাল কৰি বহুত বছৰ হ'ল মোটামুটি মই দেখা পাওঁ এনেকৈ আছে ৰাস্তা সোনকালে ভাল কৰি দিলে ধৰ ৰাইজৰ সুবিধা হ'ব আৰু পুনৰ দেখুৱাইছোঁ আচলতে দৈনিক কিন্তু হাজাৰ হাজাৰ লোক এই পথটোৱে অহা যোৱা কৰে কিন্তু এই ধৰণৰ এক পৰিৱেশ যাতে আহিছে আমি এতিয়া ঘৰৰ পৰা আহিছোঁ টংলা যাম কষ্টুৰ অৱস্থা দেখা পাইছোঁ কিন্তু এতিয়া কোনেও কানাখাৰ নিদিয়ে এনেকৈ অহা যোৱা কৰি আছোঁ সদায় দুৰ্ঘটনা হৈ থাকে দুৰ্ঘটনা বহুত হৈ থাকে কিন্তু তথাপিতো চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ আজিলৈকে পোৱা নাই এতিয়া কি কাৰণত আজিও আমাৰ এই ৰাস্তাটো এনেকুৱা অৱস্থা এটা হৈ আছে আমি নাজানো গতিকে চৰকাৰক এটা অনুৰোধ কৰিছোঁ তেওঁলোকে বহুত কৰি দিব নালাগে আমাক খালী ৰাস্তাটো কৰি দিয়ক যাতে মানুহখিনি অলপ আৰামত অহা যোৱা কৰিব পাৰে আৰু নিশ্চয়কৈসকল পথাচাৰী যাতায়ত কৰা লোক যিসকল লোকে কিন্তু দুৰ্ভোগ ভুগি আছে দৈনিক অহা যোৱা কৰে এইসকল লোক কিন্তু এইসকল লোকে এই ধৰণে এই জৰাজীৰ্ণ পথটোৱে অহা যোৱা কৰিব লগা হৈছে এক মৰণফান সদৃশ পৰিৱেশ পুখুৰী সদৃশ পৰিৱেশ এই পথটোত মেৰামতি কৰাৰ কাৰণে যেন কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই গড়কাপ্তান বিভাগেই হওক জিলা প্ৰশাসনেই হওক বা জনপ্ৰতিনিধিয়েই হওক কাৰো যেন কাণখাৰ নাই এই পথটো মেৰামতি কৰি দিয়াৰ কাৰণে